এই রং বহনটা উৎসব আগবাইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আরএনএস একাডেমি আর ভরতরাজ। হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, রং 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 বসন্ত উৎসব। ও বেঙেনা নামেরে গুটি নপস, ও পিরালিত নিদি গাভরু নামেরে জনম নধরি বাও, ও লুকে বনে কোরাই খাই। পুনৰ স্বাগতম জনাইছো রং বসন্ত উৎসব 2017 মাজলৈ। সঁচাকৈ গাভৰু হৈ জন্ম লোৱাৰ যন্ত্ৰণা কিমান সেয়া বুজাইহে বুজিব, এখন ঘৰ এৰি আন এখন ঘৰলৈ যোৱাৰ যন্ত্ৰণা কিমান সেয়াও বুজাইহে বুজিব। পিছে আমাৰ প্ৰতিযোগীসকলৰ মাজতো কম যন্ত্ৰণা চলি থকা নাই। এই যন্ত্ৰণা আৰু এই ভয় কিজানিবা তেওঁলোকে এই ৰং বসন্ত মঞ্চখন ত্যাগ কৰিব লাগে, কিয়নো আমাৰ পাঁচোগৰাকী ৰং বসন্ত বিহুৱা আৰু ৰং বসন্ত বিহুৰাণীৰ মাজত কেৱল তিনিগৰাকীকৈ ৰং বসন্ত বিহুৱা আৰু ৰং বসন্ত বিহুৰাণী চূড়ান্ত পৰ্যায়লৈ বাছনি কৰা হ'ব। আজিৰ এই খণ্ডটিত আপোনালোকে দেখিবলৈ পাব দুগৰাকীকৈ ৰং বসন্ত বিহুৱা আৰু ৰং বসন্ত বিহুৰাণীৰ মাজত হ'বলগীয়া তুমুল যুদ্ধখন। তেনেহ'লে আহক আমি পলম নকৰি প্ৰথমেই আগবাঢ়ো ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে লখিমপুৰৰ হিমাশ্ৰী গগৈ। আরে
পরি হর গরই ঘুনি তরা দেখি ও দেখি বলই হুহনি আমারে এ না সোহনি আমারে এ না সোহনি জোড়া নাম এ ফাঁকি জোড়া নাম এ ফাঁকি দেখিব লাগিলে ঘৰত
প্রথমতে অভিনন্দন দ্বিতীয় পর্যায়লৈ বাছনি হওয়ার বাবে। কি ভাবা চূড়ান্ত পর্যায়লৈকো এনেদরে আগবাড়ি যাব পারিবানে? ভাবিছো যাম বলি। ভাবিছা? বিচারকৰ মতামত জানিবলৈ মন গৈছেনে? মোৰো গৈছে, তেনেহলে পলম নকৰো নহয়নে। মই প্ৰথমে যাব বিচাৰিছো জীৱনদাৰ ওচৰলৈ। জীৱনদা, দেখো থিয় গৰা, দেখি ভয় লগা, পানীচন তলিতে আছে। ওলাই দেখিলা জাজিমুখৰ শিমলু। জাজিমুখৰ শিমলুৰ তোলাবোৰ ৰংমখণ্ডৰ আকাশচুম্বী। কমোৱা তোলাই উৰি যাওক তোমালোকে ভবাৰ দৰে শুৱনি মাজুলীলৈ। ধন্যবাদ। সীমাবা, সুন্দৰ হৈছে। ধন্যবাদ। ভাল হৈছে, আগলৈ আশা কৰিছোঁ আৰু ভাল হ'বলৈ দেই। ধন্যবাদ। ভৱেন্দা, আত্মবিশ্বাস আছে? আছে, থাকক তেতিয়াহ'লে, আমাৰ শুভেচ্ছা আছে। ধন্যবাদ। বিচাৰকৰ শুভেচ্ছা আছে, দৰ্শকৰ শুভেচ্ছা আছে, লগতে মোৰো শুভেচ্ছা আছে যাতে তুমি চূড়ান্ত পৰ্যায়লৈ আগবাঢ়িব পাৰা। ধন্যবাদ। দৰ্শকসকল, ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ পাছত আহক এইবাৰ আমি আগবাঢ়ো ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ। কিন্তু এই প্ৰতিযোগিতালৈ আগবঢ়াৰ পূৰ্বে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহলে আহক পলম নকৰি আমি আগবাঢ়ো ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ আৰু আজিৰ প্ৰথম ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ প্ৰতিযোগী হৈছে লখিমপুৰৰ উমেশ বৰা। Yes.
আছিলে খরাং হয়ে পথারখন ও বতরর মুখলৈ চায় এ ঘন রাম দদায়ে কঠিয়া পাড়িলে ঐ রাম ধন গগনাবাই বনাই লৈ আনিছো এ তাকে বজাই উমলামটো Thank you.
আপনাক বিচারক সকলে সম্বোধন করেছিল সহা বিহুয়া বলে, কিভাবে সেই সম্বোধনটা অটুট রাখব আপনি পারিলে নে? নিশ্চয় মই কব নোৱাৰিম, নিশ্চয় কব নোৱাৰিব। আপনার কারণে মই বহুত অপেক্ষার বাট চাই আছিল আপনার প্রদর্শন উপভোগ করবলে। মই আকো বাট চাব পাৰিম নে চূড়ান্ত পর্যায়লৈকে? হয় নিশ্চয় পাৰিব, নিশ্চয় পাৰিব। আত্মবিশ্বাস আছে? বিশ্বাস আছে, বিশ্বাস আছে। আছে যেতিয়া পলম নো কৰো কিয় নহয়নে? প্রথমে মই ভবেন্দ্ৰ ওচৰলৈ যাব বিচাৰিছো। তোমাৰ বিশ্বাস আছে নে নাই? মই তুমি যে প্রথমতে বিহুনাম ফাঁকি গাইছিলা তোমার নিজস্ব সুরে, মই গাই দিম, তুমি হৈছে নে নাই কবা, সেই বিশ্বাস আছে নে নাই? একেলৈ ফুলিলি রূপহী মদাৰৈ, কেলৈ পেলালি কলি, ঐকেলৈ আহিলি ডিম্বেশ্বৰ ককাইতিয়ৈ, কেলৈ নাচিলি ডিম্বেশ্বৰ ককাইতিয়ৈ, দেহা মন জুৰুলা কৰি ঐ আমাৰ মন বলিয়া কৰি। কি বুজিলা সেয়া তুমি জানা, মই বুজাখিনি তোমাক ক'লো, হ'ব? সীমাবা অতি সুন্দৰ, যিখিনি আওৰাই দিছিলোঁ সেইখিনি যে ভালকৈ কৰিছে তাৰ কাৰণে অশেষ ধন্যবাদ। আগলৈ ইয়াতকৈ আৰু ভাল হ'ল বুলি আশা কৰিছোঁ দেই। জীৱনদা আমি বুজি উঠিছোঁ, বিহুটি যাবগৈ সমে দুখৰ ভাগি কৰিব লাগিব খেতি, হয়নে? হেৰাই যোৱা দিনবোৰ অতীত হওক, অতীতবোৰ স্মৃতি হওক, স্মৃতিবোৰ স্বাক্ষৰ হওক আৰু স্বাক্ষৰবোৰ যুগমি হওক, তাৰে কামনাৰে বিহু বিয়ালক যাইছিলোঁ। ধন্যবাদ উমেশ বৰা, মোৰ অন্তৰৰ পৰা আপোনালৈ শুভকামনা থাকিল আপুনি যাতে চূড়ান্ত পৰ্যায়লৈ আগবাঢ়িব পাৰে। ধন্যবাদ। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে ৰং বসন্ত বিহুৱা আৰু ৰং বসন্ত ৰাণী প্ৰতিযোগিতা উপভোগ কৰিলে। আমাৰ হাতত আছে দ্বিতীয় পৰ্যায়ৰ কেৱল আৰু এগৰাকী ৰং বসন্ত বিহুৱা আৰু এগৰাকী ৰং বসন্ত ৰাণী। তেনেহ'লে আহক পলম নকৰি আমি আগবাঢ়ো ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ। কিন্তু তাৰ পূৰ্বে এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে দৰ্শকসকল, পলম নকৰি আহক এইবাৰ আমি আগবাঢ়ো ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ অন্তিমগৰাকী প্ৰতিযোগী হৈছে গুৱাহাটীৰ সংগীতা ৰাভা। Thank you.
খুরমাই কাপড় নুধুই আসিলি, ও খুরমাই কাপড় নুধুই আসিলি, ও খুরমাই মারে বই আসিলে, ওই মারে বই আসিলে, তা খুরমাই পদুলির মূরতে, ও খুরমাই টিলিঙা মই বজালো, এ খুরমাই গুহুরি মই মারিলো, এ খুরমাই উলাই আখি নিদিলা, এ উলাই আখি নিদিলা মা, কানি খাই কানিয়া কানি খাই কানিয়া হই সরুতে এরিলে হয়ায় পুহ পায়ে হয়ায় পুহ পায়ে হই এতিয়া এরিলে এ তয়ে কিরে গেস গেস এ কলিজা রঙা তেজ হই মাতুং গৈ মায়া মোর বেজ পাবি বড় লয় ভাতকে খাবি সে নাই
মন আসিলে লেগিলি লাগলা ওই বগিহায়ে জানিলে লেগিলি লাগলা এসবা বনোয়ার ঠেঙে ওই লেগিলি লাগলা এ বহাগত পলুয়া ওই পাঁচ দুয়ারে সুমাম গৈ খুলি থবি দুয়ারর খুলি থবি দুয়ারর ডাক ওই নিবর মন আসিলে লেগিলি লাগলা ওই বগিচায়ে জনিলে লেগিলি লাগলা ওই বাপেকে পেলালে জেঙে হইলে লেগিলি লাগলা এ বহাগতে পলুয়া ওই পাঁচ দুয়ারে ঘুমাম গৈ খুলি থবি দুয়ারর খুলি থবি দুয়ারর দা প্রথমে অভিনন্দন দ্বিতীয় পর্যায়লৈ বাছনি হওয়ার বাবে। ধন্যবাদ। আমার দ্বিতীয় পর্যায়ের অন্তিমগী প্রতিযোগী তুমি। ইতিমধ্যে আমার চারিগিয়ে খুব তুমুল যুদ্ধ এই মঞ্চত চলাই গল, কি ভাবা সেই যুদ্ধর একটা প্রত্যুত্তর দিব পারিলানে? এটা মই তো কব নোৱাৰিম, বিচারক মণ্ডলীয় কব। তথাপি তোমার মনটোৱে কি কয়? দিছো নাইও দিয়া দুটাই, দি চাও নাই দিয়া। ঠিক আছে, দিশাটো আত্মবিশ্বাস, আৰু যদি নাই দিয়া সেয়া আমাৰ বিচাৰকসকলে ক'ব। গতিকে সময় নষ্ট নকৰি বিচাৰকৰ ওচৰলৈ যাওঁ। মই ভৱেন দাৰ পৰা জানিব বিচাৰিম। ভৱেন দা নমস্কাৰ। ছাৰ নমস্কাৰ। তুমি কৈছা দিছো নাই দিয়া, মই কৈছোঁ তুমি একেবাৰে দিয়া নাই, তুমি একেবাৰে দিয়াই নাই। তোমাক আমি যিমানখিনি কৰিলোঁ যিমানখিনি শিকালোঁ চব মানে ফলিগুটি হয়নে নহয়? কেলৈ নিদিলানো তুমি? যি কি নহওক শুভেচ্ছাও আছে, বেয়া পাইছোঁ যদিও শুভেচ্ছা আছে, কি বুজা বুজি ল'বা। সীমাবা অতি সুন্দৰ, ধন্যবাদ, বিৰাট ভাল লাগিছে। যিখিনি আওৰা দিছিলোঁ সেইখিনি যে মানি লৈছা, ভৱিষ্যতে আশা কৰিছোঁ আৰু ভাল হওক। জীৱনদা ইটো পৰ্বতত কুকুৰা কাটিলোঁ, সিটো পৰ্বতত তেজ, নাচনী চুলিলৈ চাবকে নোৱাৰি যেন কুচিয়াৰ নেজ, কুচিয়া নেজিয়া চলিবলৈ ভাল। তুমি যিকেইটা কথা কৈছা আমাৰ হ'ল বা আমাৰ আমাৰো অলপ কোধনি আছে। তুমি কৈছা দিছোঁ নাই দিয়া, আমি কোনটো ল'ম? যি কি নহওক যাক ভাবিছিলোঁ বিশ্বত আপোন, সিয়েহে কেতিয়াবা নিশাৰ আপোন, চালেনো কি হ'ব ল'লেনো কি হ'ব মায়ামৰ সংসাৰৰ ধুনীয়া দাপোন। এই দাপোনখন আচললৈ আগবাঢ়ি যাব লাগিব, দাপোন তেনে ইথুনুকা পৰিবলৈ নিদিবা। ধন্যবাদ। একেবাৰে কাব্যিক মন্তব্য, বিচাৰকৰ দৰে মোৰো তোমালৈ থাকিল অশেষ শুভকামনা, যাতে চূড়ান্ত পৰ্যায়লৈ আগবাঢ়িব পাৰা। ধন্যবাদ। ধন্যবাদ। দৰ্শকসকল দেখিছেই নহয় প্ৰতিযোগিতা কিদৰে আগবাঢ়িছে। এতিয়া আছে কেৱল ৰং বসন্ত বিহুৱা প্ৰতিযোগিতা, কিন্তু এই অন্তিমগৰাকী প্ৰতিযোগীক মঞ্চলৈ আমন্ত্ৰণ কৰাৰ পূৰ্বে মই ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহলে আহক দৰ্শকসকল, পলম নকৰি আমি আগবাঢ়ো ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ অন্তিমগৰাকী প্ৰতিযোগী হৈছে নাজিৰাৰ সুনীত গগৈ। ঐ মানুহ মৰা বিলৰে অহুলা মাটি এডৰা, ঐ পাচালি গৰুৱে খচু, ঐ আজি বিহুতলি এ ঢোলৰ গুমগুমনি, ঐ এ কঁকালত টঙালি বান্ধো, ¡Gracias!
লয়া করে মনু সাতন বিহুতি প্রাণরে ধনে ও শুনাইতি কান্দিলে কুলিতি কান্দিলে কেটে কি বসন্তর বলিয়া মন ফুলর বাগিচা মনে কি ভাবিছা বহাগর বিহুয়ে খাই দিলে কলিজা খাই দিলে কলিজা আজি ওই বিহুতি আদরর ও মোর শুনাইতি বিহুতি সাদরর ও মোর শুনাইতি বিহুতি আসল ধনে মোর শুনাইতি কান্দিলে কুলিতি কান্দিলে কেতেকি বসন্তৰ বলিয়া মন ফুলৰ বাগিচা মনে কি ভাবিছা বহাগৰ বিহুৱে খাদিলে কলিজা খাদিলে কলিজা আমার দ্বিতীয় পর্যায়ের শেষজন প্রতিযোগী কিভাবে চূড়ান্ত পর্যায়ে আগবাড়ি পারিবনে? মই নিজের ফল যৎপূর্ণাস্তি চেষ্টা করছো, বাকি বিচারক সকলে জানে। আপনার চেষ্টা সফল হোক, বাকি বিচারক সকলে কিনো কয়? ধন্যবাদ ভবেন দা। কর্ম কইলে ফল পায়,
কিন্তু সেই ফল আমার ওচৰত নহয়, বিভুৰ ওচৰত। বুঝি পাইছে নহয়? শুভেচ্ছা আছে বহুত বেছি, আশাও কৰিছোঁ বহুত বেছি, পাছত যেন নিৰাশা নকৰা। বুজি পাইছানে? চেষ্টা কৰিম। গতিকে আমাৰ আশাবোৰ পূৰণ কৰিবলৈ চেষ্টা কৰিবা, কাষত তোমাৰ আশায়ো আশা কৰিছে। হ'ব, কৰিছোঁ। সীমাবা, অতি সুন্দৰ, সঁচাই যিখিনি কৰিছা বিৰাটেই ভাল লাগিছে। জীৱনদা, ৰাতি মাজে নিশা কি চৰাই কান্দিলে? কেলৈ বা তাই বিনাইছে বনত, তাই দেহি কেতেকী মোৰে উইবা নিচিনা, কালৈ বা তাই পৰিছে মনত। কথা হ'ল, আমি আশা কৰিছোঁ আৰু আমাৰ আশাত যাতে চেঁচা পানী নপৰে তালৈ সজাগ হ'ব লাগিব। সুনীত গগৈ, আমি আশা ৰাখিছোঁ, আমি আশা বান্ধিছোঁ, ভৱিষ্যতে পুনৰ লগ পাম। ধন্যবাদ। ধন্যবাদ সুনীত গগৈ। বিচাৰকে যিখিনি আশা ৰাখিছে সেইখিনি পূৰ্ণ কৰি আপুনি যাতে চূড়ান্ত পৰ্যায়লৈ আগবাঢ়িব পাৰে, মোৰ তৰফৰ পৰাও থাকিল অশেষ শুভকামনা। ধন্যবাদ। দৰ্শকসকল, দেখিলেই নহয় কি এক শ্বাসৰুদ্ধকৰ পৰিৱেশৰ মাজেৰে আমাৰ এই দ্বিতীয় পৰ্যায়ৰ ৰং বসন্ত ৰাণী আৰু ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ সমাপ্ত হ'ল। কোন আগবাঢ়িব চূড়ান্ত পৰ্যায়লৈ আৰু কোনে এই মঞ্চখনক বিদায় দিব, সেই কথা আপুনিও নাজানে, ময়ো নাজানো। কিন্তু এই কথা জানিবলৈ আপোনালোকে চাব লাগিব ৰং বসন্তৰ পৰৱৰ্তী খণ্ড। সেয়েহে মই এতিয়া আপোনালোকৰ পৰা বিদায় মাগিছোঁ, কিন্তু কথা দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017। শুভৰাত্রি। ফেয়াৰ এণ্ড লাভলী ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলী, সহযোগ করিলে এডিশন টি, ষ্টাৰ আগৰবত্তি, কেপস, ওয়াইল্ডষ্টোন, সাই আৰএনএছ একাডেমী আৰু ভৰতৰাজ।